2021ৰ বিধানসভা নিৰ্বাচনৰ বাবে যুদ্ধকালীন প্ৰস্তুতি অগপৰ। বিজেপিৰে সংহতি বিনষ্ট হোৱাটো নিবিচাৰে মন্ত্ৰী অতুল বৰাই। আছুৰ বিৰুদ্ধেও তিতাবৰত সৰব অগপ সভাপতি অতুল বৰা। আজি তিতাবৰত অনুষ্ঠিত এক যোগদান কাৰ্যসূচীত অংশগ্ৰহণৰ পাছতেই বিজেপিয়ে মিত্ৰতাৰ ধৰ্ম পালন কৰা বুলি মন্তব্য কৰাৰ লগতে কোনো কাৰণতে বিজেপিৰ সৈতে সংহতি ভংগ কৰিব নোৱাৰে বুলি মন্তব্য কৰিছে। ইফালে আছুৰ ৰাজনৈতিক দলৰ সম্পৰ্কত মন্তব্য কৰিবলৈ গৈ অগপ সভাপতি অতুল বৰাই কয় যে সেই সময়ত আছুৰ নেতৃত্বত অগপ জন্ম হোৱা নাছিল। সময়ৰ আহ্বানত ৰাইজৰ দাবীতহে গণ অভিৱৰ্তনৰ ফলতহে অগপ জন্ম হৈছিল। কিন্তু এতিয়াৰ আছুৱে কংগ্ৰেছৰ ঔৰসত ৰাজনৈতিক দল জন্ম দিয়া বুলি মন্তব্য কৰে অতুল বৰাই। কংগ্ৰেছৰ অধীনত নতুন নতুন ৰাজনৈতিক দলে পোখা মেলিছে বুলিও প্ৰত্যক্ষ কৰি আছুৰ ভৱিষ্যতক লৈ অতুল বৰা চিন্তিত হৈ পৰা বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে। কিতাপৰ পৰা সাজুদ হুছেইনৰ প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ। কৃষক দিৱস ইয়াত অসম কৃষি বিশ্ববিদ্যালয়ে ইয়াত উদযাপন কৰিছিলে তিতাবৰ ৰিচাৰ্চ ষ্টেচনত। তালৈকে মোৰ নিমন্ত্ৰণ আছিল, কিন্তু সতীৰ্থসকলে ক'লে যে আপুনি যিহেতু তালৈ আহিব গতিকে আমি আপোনাক এপাক লগ পাওঁ। গতিকে আমি সতীৰ্থসকলৰ লগত আজি ইয়াত লগ পাওঁতে কিছু নতুন নতুন ব্যক্তি বিভিন্ন ৰাজনৈতিক দলৰ তেখেতসকলে ইয়াত যোগদানো কৰিলে। যথেষ্ট সংখ্যক যুৱক যুৱতীও আছে অসম গণ পৰিষদত যোগদান কৰিছে আৰু সতীৰ্থসকলে মনৰ কথাবোৰ কৈছে। আৰু আমি আগৰ পৰাই এই কথা কৈ আহিছোঁ যে ৰাজ্যখনৰ 85টা সমষ্টিত 85ৰ নিৰ্বাচনৰ পিছত বিভিন্ন নিৰ্বাচনত আমি জয়লাভ কৰিছোঁ। গতিকে সেই জয়লাভ কৰা সমষ্টিবিলাকত আমাৰ শিপাডাল আছে, এই সমষ্টিত আমি দুবাৰ জয়লাভ কৰিছিলোঁ। গতিকে এই শিপাত যদি ভালকৈ সাৰ পানী দিয়া যায় তেতিয়াহ'লে ইয়াত পুলি ফুকা গজিব, ইয়াত দল সক্ষে।